নমস্কাৰ আৰম্ভ কৰিছো অপৰাধনামা ষ্টুডিঅ'ত পৰস্মিতা জিয়াই আছে সুনীল গগৈ ঢকুৱাখানাৰ সুনীল গগৈ এতিয়াও জিয়াই আছে সুনীল গগৈ বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰিছে চিআইডিয়ে এই বিস্ফোৰক মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে সুনীল গগৈয়ে সঘনাই সলনি কৰিছে মোবাইল ফোন আৰু সিম কাৰ্ড যাৰ ফলত ট্ৰেছ কৰিব পৰা নাই সুনীল গগৈৰ লোকেশ্যন ঢকুৱাখানাৰ সাপতীয়া গাঁৱৰ ৰহস্যজনক হত্যাকাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে চিআইডিয়ে প্ৰায় আঢ়ৈ মাহ ধৰি সন্ধানহীন হৈ আছে ঢকুৱাখানাৰ সুনীল গগৈ ঢকুৱাখানাৰ এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ পিছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি সুনীল গগৈ জিয়াই থকা বুলি দাবী কৰিছিল ইয়াৰ বিপৰীতে পৰিয়ালৰ অভিযোগ জাহাংগীৰ হুছেইনক হত্যা কৰা লোকেই হত্যা কৰিছে সুনীল গগৈ জুনৰ এক তাৰিখৰ পৰাই ৰহস্যৰ মাজত সোমাই আছে সুনীল গগৈ কাণ্ড সুনীল গগৈ কেছত মানে যিদিনা ঘটনা হৈছে তাৰ পিছত তেওঁৰ যথেষ্ট ইলেক্ট্ৰনিক ফুটপ্ৰিণ্ট পোৱা গৈছে তেওঁক লোকেট কৰিবলৈ চেষ্টা চলাই থকা হৈছে কিন্তু তেওঁ আছে আৰু তেওঁৰ ফুটপ্ৰিণ্ট আমি পাইছোঁ কিন্তু আনফৰ্চুনেটলি একদম 100% লোকেট কৰিব পৰা নাই তেওঁ মোবাইল চোবাইল চেঞ্জ কৰি আছে কিন্তু আদাৰৱাইজ তেওঁৰ ফুটপ্ৰিণ্ট যথেষ্টখিনি পোৱা গৈছে চি আই ডিৰ হাতত আছে এভিডেন্স ময়ো দেখিছোঁ মানে অসমৰ বাহিৰত আছে অসমৰ বাহিৰত আছে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত মণিপুৰত এক বোমা বিস্ফোৰণ কাণ্ড প্ৰাক্তন বিধায়ক য়ামথং হাউকিপৰ বাসগৃহত গ্ৰেনেড নিক্ষেপ বোমা বিস্ফোৰণত নিহত হৈছে য়ামথঙৰ পত্নী চাৰুবালা হাউকিপ বিস্ফোৰণত আহত চাৰুবালাক ভৰ্তি কৰোৱাইছিল হস্পিটেলত হস্পিটেলত চাৰুবালাক হাউকিপক মৃত ঘোষণা কৰিছে চিকিৎসকে প্ৰাক্তন বিধায়কৰ পত্নী চাৰুবালা আছিল মেইটেই সম্প্ৰদায়ৰ সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে প্ৰাক্তন বিধায়ক য়ামথং আৰু তেওঁৰ কন্যা বিস্ফোৰণৰ সময়ছোৱাত ঘৰতে আছিল কন্যাসহ প্ৰাক্তন বিধায়কগৰাকী এই বিস্ফোৰণত প্ৰাক্তন বিধায়কগৰাকীৰ বাসগৃহৰ ব্যাপক ক্ষতিসাধন হৈছে কাংকপি জিলাৰ চাইকুলত এই ভয়ংকৰ ঘটনা সংঘটিত হ'ল বিস্ফোৰণৰ পিছতে মণিপুৰ আৰক্ষী তদন্ত আৰম্ভ হৈছে যদিও এই পৰ্যন্ত কোনো উগ্ৰবাদী সংগঠনেই বিস্ফোৰণৰ বা এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই কিয় আক্ৰমণৰ বলি হ'বলগীয়া হ'ল প্ৰাক্তন বিধায়ক য়ামথং হাউকিপ বা তেওঁৰ বাসগৃহ আৰু এই বিস্ফোৰণত প্ৰাক্তন বিধায়কগৰাকীৰ পত্নী নিহত হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই কিন্তু এই পৰ্যন্ত কোনো এটা উগ্ৰবাদী সংগঠনেই এই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই গুৱাহাটীত ডবকাৰ ব্যৱসায়িক অপহৰণ ছাবিৰ আহেদ আহমেদ লস্কৰক অপহৰণ কৰি মুক্তিপণ দাবী কৰা হৈছে ছাবিৰৰ মুক্তিপণৰ বাবদ 5,00,000 টকা দাবী কৰিছে পৰিয়ালে মুক্তিপণ নিদিলে ছাবিৰক গুলিয়াই হত্যা কৰাৰ ভাবুকি প্ৰদান কৰা হৈছে ছাবিৰৰ পত্নীক ফোন কৰি ভাবুকি অপহৰণকাৰীৰ ছাবিৰৰ অপহৰণ সন্দৰ্ভত ডবকা থানাত এজাহাৰ দাখিল কৰিছে পত্নীয়ে গুৱাহাটী আৰক্ষীৰ সহযোগত ডবকা আৰক্ষীয়ে চলাইছিল অভিযান অপহৃত ছাবিৰ আহমেদ লস্কৰক উদ্ধাৰ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰাই 3 অপহৰণকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দ্বিতীয় 3 অপহৰণকাৰী ইকবাল আমানাত উল্লাহ আৰু স্বামী 3 অপহৰণকাৰীক লগত লৈ যোৱা হৈছে ডবকা থানালৈ দ্বিতীয় অপহৰণকাৰীৰ ঘৰ বঙাইগাঁও গোৱালপাৰা আৰু গুৱাহাটীৰ হাতীগাঁৱত ঘটনা সন্দৰ্ভত ডবকা আৰক্ষী তদন্ত আছে অব্যাহত মই গুৱাহাটী গৈছিলোঁ ডক্টৰৰ ওচৰত যোৱাকালি 11 বজাত মই ভাত খাব আহিছোঁ হোটেলত অহাৰ পিছত এজন মানুহ আহি মোক মাতিছে যে আপুনি এইদিনা হওকচোন কিবা কাম আছে মই আহিলোঁ অহাৰ পিছত সিহঁতে দুজন হ'ল দুজন হৈ পেলাই মোক বোলে বোলক ৰুমত লৈ যাম জবৰদস্তি ৰুমত লৈ গ'ল লৈ যোৱাৰ পিছত সিহঁত 4 মানুহ আহিছে আহি পেলাই মোক বহুত মাৰপিট কৰিছে মাৰপিট কৰি মোক কৈ আছে 10,00,000 দে মোৰ তাত এতিয়া পইচা নাই 50,000 বোলে এইটো দে আৰু 10,00,000 দিব লাগিব আব্দুল হাকিম আছে ফোন লাইনত জনাবলৈ আব্দুলে অপহৰণকাণ্ড সন্দৰ্ভত আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ যিহেতু 3 অপহৰণকাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সবিশেষ খবৰ আমি জানিব বিচাৰিম হয় ৰশ্মিতা যোৱা নিশা 1:30 বজাত হাতীগাঁও তেনিআলিৰ পৰা 3 অপহৰণকাৰীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডবকা আৰক্ষী আৰু গুৱাহাটী আৰক্ষীৰ সহযোগত কিন্তু ক'ব লাগিব যিগৰাকী ব্যৱসায়ী আছিলে ব্যৱসায়ীয়ে দীৰ্ঘদিনৰ পৰা কয়লাৰ ব্যৱসায়ৰ লগত জড়িত আছিলে হয় ডবকা আৰক্ষী বিষয়াই কোৱা মতে হয়তো ব্যৱসায়িক লেনদেনৰ কাৰণে তেওঁলোকে টকাটো সংগ্ৰহ কৰিছে দাবী কৰিছিলে আৰু পূৰ্বৰ পৰা এই এনেধৰণৰ ভাবুকি ভৰা ফোন কল বা ভাবুকি দিয়ে হোৱা হৈছিল এগৰাকী ব্যৱসায়ীক হয় সংযোগ আছিলে বুলি জানিব পৰা গৈছে ব্যৱসায়িক লেনদেন বুলি প্ৰাথমিক পৰ্যায়ৰ ডবকা আৰক্ষীয়ে জানিবলৈ দিছে আৰু যিহেতুকে বেলতলাত ঘটনা হৈছে আৰু হোজাইৰ পৰা বেলতলালৈ লৈ যাব আৰু বেলতলা আৰক্ষী হাতীগাঁও আৰক্ষীয়ে ডবকা অভিমুখে আহি আছে বুলি জানিব পৰা গৈছে আৰু এই ক্ষেত্ৰত আৰক্ষীৰ তদন্ততে প্ৰকৃত সত্য পোহৰ লাগিব আচলতে অপহৰণ না কিবা লেনদেনৰ ক্ষেত্ৰত কিবা ঘটনা সংঘটিত হৈছে যিহেতু ক'ব লাগিব এই 3 লোকে ইতিমধ্যে ব্যৱসায়ীজনক আবদ্ধ কৰি
কৰি টকা বিচাৰিছিল আজি মধ্যে পত্নীক ফোন মাৰিছিল আৰু পত্নী উপায়হীন হৈ ডবকা আৰক্ষীৰ কাষ চাপিছিল আৰু ডবকা আৰক্ষীয়ে লোকেশ্যন ট্ৰেক কৰি হাতীগাঁও আৰক্ষীৰ সহযোগত বেলতলাৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিলে আৰু নিশাই ডবকালৈ লৈ আহি আছিলে আৰু পুৱাৰ ভাগত ডবকা লৈ আহিছে আৰু তদন্ত বৰ্তমানলৈকে অব্যাহত আছে যদিও গুৱাহাটী আৰক্ষীৰ লগত যোগাযোগ অব্যাহত ৰাখিছে সজাই আৰক্ষী আৰু গুৱাহাটী আৰক্ষীক চমজাই দিব বুলি জানিব পৰা গৈছে ৰশ্মিতা ধন্যবাদ আব্দুল মঙ্গলবাৰ ৰহস্যময়ী হাসিনা বেগমৰ ঘৰত নকল সোণ জব্দ হাসিনাৰ ভাতৃ শোৱনি কোঠা লুকুৱাই ৰাখিছিল এই নকল সোণখিনি ৰহস্যময়ী হাসিনাৰ ঘৰত লক্ষীমপুৰ আৰক্ষীয়ে চলালে অভিযান অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত পুৱাৰ ভাগতে চলিছিল এই অভিযান হাসিনাক লগত লৈ লক্ষীমপুৰ আৰক্ষীয়ে চলাইছিল অভিযান বিহপুৰীয়া নাও বৈচা লালুকত চলাইছিল অভিযান আৰক্ষীৰ অভিযানৰ উমান পাই হাসিনাৰ ভাতৃয়ে কৰিছে পলায়ন শুকুৰবাৰে নিশা হাসিনাক গ্ৰেপ্তাৰ কৰিছিল লক্ষীমপুৰ আৰক্ষীয়ে গুৱাহাটীৰ গণেশগুৰিৰ হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল হাসিনাক হাসিনাক তিনিদিনৰ জিম্মাত লৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে মোৰ যিটো ভিউ পইণ্ট আছিলে আগতেও তেনেকুৱা আছিলে আৰু এতিয়াও সেইটো আছে যে এনেকুৱা হাসিনা বেগম নিচিনা মানুহৰ কাৰণে কিছুমান আৰক্ষী বিষয়া প্ৰলোভনেৰে নহ'লে আণ্ডাৰ থ্ৰেট কৰাপশ্যন হয় সেই তেনেকৈ কৰি কৰি আমাৰ আমি এজন আৰক্ষী বিষয়া ধুৱাব লগা হ'লোঁ আৰু এতিয়াও তেওঁলোকে ঠিক তেনেকৈ ব্লেকমেইল কৰিবলৈ চেষ্টা কৰি আছে মই তেতিয়াও অসমৰ ৰাইজক কৈছিলোঁ এনেকুৱা মানুহ মিডিয়া স্পেচ লৈ নিজৰ প্ৰপেগেণ্ডা কৰে সেইবোৰৰ পৰা অলপ দূৰত থাকিব লাগে আৰু সেইবোৰক মানে গুৰুত্ব দিব নালাগে আমি একদম ক্লিয়াৰ আমি কোনো পদে সেইটো হ'ব নিদিওঁ আৰু যদি কিবা কাৰণত কোনোবা আৰক্ষী বিষয়া কৰাপশ্যনৰ পিনে যায় তেতিয়া আমি ষ্ট্ৰংগেষ্ট পচিবল একশ্যনটো সদায় লৈ আছোঁ আৰু লৈ থাকিম সেইটো মোৰ মনত আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ মনত কোনো ডাউট নাই এনেকুৱা যিমান এলিমেণ্ট আছে আমি বহুত দিনৰ পৰা সেই পাৰ্টিকুলাৰ মানুহ ওপৰত চকু ৰাখি আছিলোঁ আমি গৈ আছিলোঁ যে কোনদিনা আমি এভিডেঞ্চ পাম আৰু তেওঁক এৰেষ্ট কৰিব পাৰে এনেকুৱা যিমান মানুহ আছে তেওঁলোকক আপোনালোককো মই সেইটো নিবেদন কৰিছোঁ পানী ঘোলা কৰিবলৈ নিদিব লখিমপুৰৰ পৰা সঞ্জীৱ লাহনে জনাব শেহতীয়া খবৰ সঞ্জীৱ ইতিমধ্যে যিটো হাসিনা বেগমৰ ঘৰতে নকল সোণ জব্দ কৰা হ'ল আৰু এইগৰাকী হাসিনা বেগমে পূৰ্বতে কিন্তু নকল সোণৰ বিৰুদ্ধে মাত মাতি আহিছিল বা আৰক্ষীৰো কাষ চপা পৰিলক্ষিত হৈছিল এনেধৰণৰ এতিয়া কি কেনেধৰণৰ ক্লু লাভ কৰা গৈছে যে বৰ্তমান হাসিনা বেগমৰ ঘৰতে নকল সোণ জব্দ কৰা হ'ল সঞ্জীৱ অঁ ৰশ্মিতা এক কথাত ক'বলৈ গ'লে অসমীয়া আত্মবাক্য এষাৰি মনলৈ আহে যে সৰিয়হৰ দুলিতে ভূত সৰিয়হৰ দলিতে ভূত বুলি এইটো কাৰণে ক'ব লাগিব সেইগৰাকী হাসিনা বেগমে নকল সোণ আৰু নকল টকা সৰবৰাহকাৰী এখন দীঘলীয়া তালিকা লৈ খোদ জি পি সিঙক দাখিল কৰিছিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক দাখিল কৰিছিলে যেতিয়া নেকি জি পি সিঙে প্ৰথম দায়িত্ব লৈছিলে আৰু ঠিক সেই সময়তে এছ আই জুনমনি ৰাভাৰ মৃত্যু হৈছিলে আৰু ঠিক বেছিদিন যাবলৈ নাপালে বেছিদিন যাবলৈ নাপালে আজিৰ পুৱাৰ ভাগত আৰক্ষীয়ে তদন্ত চলাই অভিযান চলাই লখিমপুৰ আৰক্ষী অতিৰিক্ত আৰক্ষী অধীক্ষক লব ডেকাৰ নেতৃত্বত এটা বৃহৎ আৰক্ষী দলে অভিযান চলাই হাসিনা বেগমৰ ঘৰৰ পৰা হাসিনা বেগমৰ ভায়েকৰ শোৱনি কোঠা মনসুৰ আলীৰ শোৱনি কোঠাৰ পৰা চাৰিটুকুৰা নকল সোণ আৰু লগতে বহু কিছু সংখ্যক কিছু পৰিমাণৰ টকা জব্দ কৰিবলৈ সক্ষম হৈছে আৰু আৰক্ষী অভিযানৰ উমান পাই ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে মনসুৰ আলী নামৰ যিটো অপৰাধী আৰু লগতে ফকৰুদ্দিন পলায়ন কৰিছে মই অপৰাধী বুলি এইটো কাৰণে কৈছো যে মনসুৰ আলী আৰু হাসিনা বেগম কেৱল এইবাৰেই নহয় ইয়াৰ আগতেও আৰক্ষীৰ আৰু অতি আলহী হৈছিলে ৰঙা ঘৰৰ ভাত খাবলৈ খাইছিলে তাৰপিছতে কিন্তু মুঠ খলাই যে ৰূপ খলাই বহুৰূপী হৈ হাসিনা বেগমে প্ৰমাণ কৰিবলৈ গৈছিলে যে তেখেত আচলতে ভাল মানুহ নকল সোণ নকল টকাৰ লগত কোনো সম্পৰ্ক নাই তেনেকুৱা বুলিয়েই তেওঁ প্ৰতিপন্ন কৰিবলৈ যত্ন কৰিছিলে কিন্তু আৰক্ষীৰ যি তদন্তত সকলো কথা স্পষ্ট হ'ল কিন্তু ৰশ্মিতা এটা কথা ক'ব লাগিব পলম হৈছে কিন্তু অসম আৰক্ষীৰ যে ইমান দিন কিয় লাগিলে যে এগৰাকী ৰহস্যময়ী মহিলাক প্ৰকৃত স্বৰূপটো উদ্ধাৰ কৰিবলৈ ইমান দিন কিয় লাগিলে কাৰণ 2016 চনত হক প্ৰবঞ্চনাৰ গোচৰত হাসিনা বেগমৰ দৰে মহিলাগৰাকীয়ে জেলৰ ভাত খাইছিলে জেল হাজতলৈ গৈছিলে আৰু তাৰ পূৰ্বে একাধিকবাৰ মোৰ তিনিবাৰ থানাৰ পৰা বেল পাইছিলে থানাৰ পৰা জামিন লাভ কৰিছে আৰু সকলোখিনি গোচৰেই আছিলে এই নকল সোণৰ নকল টকাৰ দৰে
ঘটনার লগত জড়িত ঘটনা আছে গোটে ইমানখিনি হয়ে থাকার পিছত ইমানখিনি তথ্য প্রমাণ আরক্ষী ওসর থাকার পিছতো হাসিনা বেগমক চিনাক্ত করবলে কেউ ইমান সময় লাগলে সেই প্রশ্ন কিন্তু আমি বারম্বার করিম কারণ প্রশ্ন সঞ্জীব যে বহু লোকর বিরুদ্ধে মাত মাতিছিল খোল আরক্ষীর কাছ চাপিছিল আরক্ষীর আক্রোশর বলি হল নেকি হাসিনা এনে ধরনের একটা চর্চা চলিছে বর্তমান মুঠেই হব নয় আরক্ষী আক্রোশর বলি মুঠেই হব নয় হাসিনা বেগম কারণ হাসিনা বেগম ইয়ার পূর্বে বহুবার মই পুনৰ উল্লেখ কৰিছো বহুবার ৰঙা ঘোলা মানে অপরাধী বলে প্রতিপন্ন হয়েছে আদালতে প্রতিপন্ন করেছে ইতিমধ্যে বহুকেটা গোচরও এতিয়াও হাসিনার বেগমর বিরুদ্ধে বিচারহীন হয়ে আছে কোর্টলে অহা যাওয়া করে আছে আর এনে এগারী মহিলা কিয় আরক্ষী বারে বারে জেললে নিক্ষেপ করবলে বিরুদ্ধে গোচর রুজু করব বা জেললে জেল হাজতলে কিয় নিক্ষেপ করব সেই কথা আমি এই মুহূর্তে কই দিব নো যে আরক্ষীর কিবা আরক্ষীর বলি হল আরক্ষীর আরক্ষে কিবা ভুল করেছে সেই কথা আমি এই মুহূর্তে কই দিব নো কারণ হাসিনা বেগমর ঘর আজি পুয়ার ভাগত অভিযান চলায় ইতিমধ্যে চারি টুকুরা নকলখন জব্দ করেছে আর ইয়ার পূর্বেও একাধিকবার হাসিনা বেগমর বিরুদ্ধে এনেকা ধরনের অভিযোগ আছে সেইখিনি ইতিমধ্যে আমি উল্লেখ করেছো সেইখিনি তথ্য প্রমাণ আছে আর রশ্মিনা মই একটা কথা কওঁ যে হাসিনা বেগমর কথা হাসিনা বেগমর কথা মতে যে উদ্বহ নকরে তেনেকা ধরনের আরক্ষীর বিষয়ে যদি আহে কেনেবাকে লক্ষিমপুরলে বা নাওবৈচা অঞ্চলের লালুক অঞ্চললে যদি আহে তেতিয়াহলে সেইগৰাকী হাসিনা বেগমে তাকে প্রকান্তরে তেওঁ রূপ সলাই আরক্ষীর উচ্চ পর্যায়ের বিষয়া সকল ওসরলে গৈ যি কথা লগাই বা হকে নহকে অভিযোগ উত্থাপন করে আরক্ষী বিষয়া সকলক শাস্তি দিয়ে আরক্ষী বিষয়া সকলক হারাশাস্তি দিয়ে আর বেয়া কাম করবলে অর্থাৎ অপথে যাবর কারণে কুপথে যাবর কারণে আরক্ষী বিষয়া সকলক বাধ্য করে নগৈ নয় কারণ সেইগৰাকী হাসিনার লগত চাওক যে জিপি সিংর ওসরলে গৈ নিজে এখন দীঘলীয়া তালিকা দাখিল করেছিলেন সেই মুহূর্তে সার্টিফিকেটে কোনো বিশ্বাস নকরে যে সেইগৰাকী হাসিনা বেগমে এনেকা ধরনের কুকর্ম করবো পারে কিন্তু আজি পুয়ার ভাগত হাতে লোটে ধরা পড়েছে হাসিনা বেগমর ভাতৃ শোয়া কোঠার পর একটা ঘরতে থাকে মনসুর আলির শোয়নি কোঠার পর চারি টুকুরা নকল সোণ উদ্ধার করেছে বহু টকা জব্দ করেছে তেতিয়ালে এইখিনি কি প্রমাণ করে ধন্যবাদ আপনার গতি এনে ধরনের দেখবলে পাওয়া গেছে যে যীগী রহস্যময়ী হাসিনা একটা দীঘলিয়া লিষ্ট লৈ আহিছিল আরক্ষীর ওসর সেই নকল সোণর বিরুদ্ধে যখন জড়িত হয়ে আছে তার বিরুদ্ধে আরক্ষীর কাছ চাপিছিল সেইগৰাকী হাসিনার ঘরতে কিন্তু নকল সোণ জব্দ হওয়া ঘটনা যথেষ্ট তাৎপর্য বহন করেছে আরক্ষীর নিষ্ক্রিয়তার সুযোগ লো গুয়াহী মহানগরীতে গড়ি উঠিছে নকল সোণ আর টকার নকল টকার ঘাটি মহানগরীর পশ্চিম বরাগাঁওত এসটিএফর অভিযানত উৎখাত নকল টকা বনোয়া মেশিন জব্দ করলে বুজন পরিমাণের নকল সোণ গুয়াহাটিতে ছপা হয়েছে নকল টকা নকল টকার লগতে সানিছে নকল সোণর বেহাই পশ্চিম বরাগাঁওত উৎখাত নকল টকার ঘাটি লক্ষিমপুরের বঙ্গালমার কলা সাম্রাজ্যর কলা কাহিনীর আড়ত ছদ্মবেশ লৈ থকা হাসিনা বেগমক গ্রেপ্তারের সময়তে পোহর লৈ আহিল মহানগরীত চলি থকা নকল সোণ আর নকল টকার বেহা কুখ্যাত চক্রটুক বিচারি শনিবারে মহানগরীর পশ্চিম বরাগাঁওত চলিল এসটিএফর অভিযান অভিযানত এসটিএফে জব্দ করে নকল টকা বনুয়া দুটা মেশিন উদ্ধার হল 1,02,500 টকার নকল নোট উদ্ধার হওয়া আটাইখিনি নোট 500 টকিয়া কেবল নকা টকা প্রস্তুত করাতে ক্ষান্ত থকা নাছিল এই অপরাধী দলটো গুয়াহাটিতে ঘাটি পাতি চক্রটোয়ে চলাই গৈছিল নকল সোণর রমরমিয়া বেহাও এসটিএফর অভিযানত জব্দ হল 2 কেজি 86 গ্রাম নকল সোণ ঘটনাত গ্রেপ্তার হয় অবিনাশ সরকার নামের অভিযুক্তটো পশ্চিম বরাগাঁওর দেবকোটা নগরের ভাড়া ঘরের প্রায় দীর্ঘদিনে নকল সোণ আর নকল টকার বেহা চলাই গৈছিল অবিনাশে বীরেন্সি কুমার ডেকার রিপোর্ট News18 অসম নর্থ ইস্ট দক্ষিণ কামরূপর জুড়শিমলু নৃশংস হত্যাকাণ্ড নাতিয়েকক বাইক ক্রয় করে নিদিয়ার পরিয়ালের লোকে চোকা অস্ত্রে আক্রমণ করে হত্যা করলে আয়েত আলী নামের 76 বছরীয় এগারী বৃদ্ধক জুড়শিমলুর চৌধুরী পাম গাঁত এই নৃশংস হত্যাকাণ্ড সংঘটিত হয়েছে নাতিয়েক শাহানুর ইসলামক বাইক নিদিয়ার চোকা অস্ত্রে উপর্যুপরি আঘাত করে বৃদ্ধজনক হত্যা করলে পুত্রয় আর দুই নাতিয়ে বৃদ্ধজনক হত্যা করলে পুত্র আব্দুল কুদ্দুস আহমেদ আর বুয়ারী আবিদা আহমেদে নাতি শাহানুর ইসলাম আর
লম ইসলামও জড়িত আছিল এই হত্যাকাণ্ডত। হত্যাকাণ্ডৰ পিছতে স্থানীয় ৰাইজে জ্বলাই দিলে আয়াত আলীৰ দুই পুত্ৰৰ ঘৰ। জোৰহিমলু আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। হত্যাকাণ্ড সংঘটিত কৰিয়ে জোৰহিমলু আৰক্ষী চকীত আত্মসমৰ্পণ সৰু নাতি শাহানুৰ ইছলামৰ। পলাতক অৱস্থাত আছে আব্দুল কুদ্দুছ, আবিদা আহমেদ আৰু শাহালম ইছলাম। ত্রিপুরার ধর্মনগর আরক্ষী আটক করেছে বাংলাদেশের দুই অনুপ্রবেশকারী। ধর্মনগর আরক্ষী জালত পড়েছে এজন বাংলাদেশী যুবক আর এগারী বাংলাদেশী যুবক ধৃত জাফর আলী আর রাজিয়া বেগম। বাংলাদেশের রোহিঙ্গিয়া শরণার্থী শিবিরের অবৈধভাবে ভারত প্রবেশ করেছিল দুইগিয়ে। পুয়া ভারত বাংলা সীমান্তর আনন্দ বাজার অঞ্চলত আরক্ষী গ্রেপ্তার করে দুয়োকে। দুয়োকে ধর্মনগর থানাত জেরা অব্যাহত রাখা হয়েছে। আজকে সকালবেলা আমাদের ধর্মনগর থানার মোবাইল পার্টি আনন্দ বাজার এলাকাতে দুজন সন্দেহভাজন ছেলে এবং মেয়েকে ঘোরাঘুরি করতে দেখে, তারা পুলিশকে দেখে পালানোর চেষ্টা করছিল। তাদেরকে আটকে জিজ্ঞাসাবাদে জানতে পারা যায় তারা দুজনই বাংলাদেশি নাগরিক। প্রাথমিক তদন্তে জানা গেছে তারা রোহিঙ্গা ক্যাম্প থেকে এসছে, বাংলাদেশি রোহিঙ্গারা। তাদেরকে আটক করে জিজ্ঞাসাবাদ চলছে এবং তাদের বিরুদ্ধে একটা মামলা রেজিস্টার হয়েছে। কোথায় যাওয়ার উদ্দেশ্য ছিল? এটা ইনভেস্টিগেশনে বেরোবে, ইনভেস্টিগেশন চলছে। স্যার তারা কোন বর্ডার দিয়ে এসেছে সে সম্পর্কে কিছু? সেটা আমরা তাদেরকে ইন্টিগ্রেশন করছি, ডিটেইলস পরে জানানো হবে। মৌজাদার সিল মোহরের লগতে কার্যালয় নথি জালিয়াতি করে রঙাঘর আলহী হল দুজন লোক। ধৃত জামুগুড়িহাট বরভগিয়া প্রবীণ ভট্টাচার্য আর শলগুড়ি ভেটখোয়া চুক বীণা বরার। প্রবীণ ভট্টাচার্য আর বীণা বরায় শিলা বন্ধা মৌজার মৌজাদার সহি মাটির খাজানা পত্রের সিল মোহর জালিয়াতি করে তেজপুর আদালত জমা দিতেই ধরা পড়ে। শিলা বন্ধা মৌজার মৌজাদার শৈলেন বরকটকীর এজাহারের ভিত্তিতে দুইকে গ্রেপ্তার করা হয়। এই দুগৰাকী ব্যক্তিয়ে কোনো এজন ব্যক্তিক জামিন লবৰ বাবে তেওঁলোকে মৌজাদাৰৰ ভুয়া চিল তৈয়াৰ কৰি, ডুপ্লিকেট চিল তৈয়াৰ কৰি এখন ভুৱা ৰচিদ, খাজানাৰ ৰচিদ, খাজানা পৰিশোধ কৰাৰ প্ৰমাণ পত্ৰ ছপাই লৈ তেওঁলোকে মৌজাদাৰৰ ভুৱা চুৰিৰে জামিন আবেদন কৰিছিলে তেজপুৰ মহামান্য আদালতত। আৰু এই কথাটোত যেতিয়া গম পাইছোঁ তেতিয়া মই তেওঁলোকৰ ওপৰত একশ্যন ল'বৰ কাৰণে জামুগুৰি আৰক্ষী থানাক ইমিডিয়েটলি কথাটো মই জনাইছোঁ। আৰু এতিয়া মই জানিছোঁ যে তেওঁলোকক আৰক্ষীয়ে আটক কৰি লৈ আহিছে। মৌজাদাৰৰ চিল আপুনি কিয় জালিলে? মই কৰা নাছিলোঁ, বেলেগ এজন মানুহে এই চাৰিআলিৰ কোনোবা মানুহ এজনে কৰাই দিছিলে। সেইটোকে দি পেলাই মই মানে জামিন এটা ল'ম বুলি কৈছিলোঁ আৰু মোৰ অভাৱৰ কাৰণে মই সেই কামটো কৰিবলৈ গৈছিলোঁ। শিলমোহৰ ক'ত বনাইছিলে? শিলমোহৰ চাৰিআলিত বনাইছিলে, চাৰিআলি এজন মিস্ত্ৰীয়ে বনাই দিছিলে। কিমান টকা লৈছিলে? বেছি পইচা লোৱা নাই, 500 টকা লৈছিলে। জুৰিয়া আৰক্ষীৰ অভিযানত আটক কৰা হৈছে এটা চাইবাৰ অপৰাধী। ধৃত অপৰাধীটো জুৰিয়া কৰমণি টাউনৰ মাজাহাৰুল ইছলাম। ভুৱা পি এম কিষাণ এপৰ লিংক শ্বেয়াৰ কৰি ধন হৰলুকি কৰাৰ অভিযোগ মাজাহাৰুল ইছলামৰ বিৰুদ্ধে। ধৃত মাজাহাৰুল ইছলামক জুৰিয়া থানা জেৰা অব্যাহত ৰখা হৈছে। মোৰ ৰাতিপুৱা 7:30 এটা হেৰি দিছে, ৱেবছাইট দিছে, মানে কি লিংক দিছে পি এম কিষাণ বুলি। তাত রেজিস্টার মোবাইল নম্বর রেজিস্টার করব লাগে, মানে মোবাইল নম্বর রেজিস্টার করেছে, তার পাশের পরে মোর অ্যাকাউন্টও ভির মোবাইলত লগইন করি, বারবার লগইন করে আছে, মোরটোত লগইন করে আছে, বারবার ভিটোতো লগইন করে আছে। এতে এমপিন মই চেঞ্জ করা নাই, এমপিন চেঞ্জ করার লগালগে হিয়াতে পয়সা কাটি নিলে। কাটি দিলে? হ্যাঁ। কিমান টাকা কাটিলে? 1750 টাকা কাটিলে। আপনার যুটু নম্বর কইছিলে মেসেজ সেই নম্বর ফোন মারিছিলে না? ফোন মারা নাই, একো মারা নাই, এসএমএস পাঠা পাঠা হিয়াতে মোবাইলটো হ্যাক করে লিলে, হোয়াটসঅ্যাপ হ্যাক করে লিছে। লিংক কোড পাইছিলে? লিংক হে হোয়াটসঅ্যাপ পাইছো, হোয়াটসঅ্যাপ গ্রুপত। গ্রুপত এতে আমার স্কুলের এই এটু এজ এ স্কুলের গ্রুপত পাইছো। মহানগরীতে একেলগে নিখোঁজ হল তিনি ছাত্র। কাহিলিপাড়ার ভাবরী দেবী মুখবধির বিদ্যালয়ের তিনি ছাত্র সন্ধানহীন হয়েছে। হস্টেলের প্রায় নির্দেশ হল তিনি ছাত্র। তিনি ছাত্র নিখোঁজক লৈ পরিয়ালের মাজত লাগিছে হাহাকার। পুনরবার জানাইছো মহানগরীর প্রায় একেলগে তিনিগৰাকীক ছাত্র নিখোঁজ হওয়া ঘটনা চাঞ্চল্যের সৃষ্টি করেছে। কাহিলিপাড়ার ভাবরী দেবী মুখবধির বিদ্যালয়ের প্রায় তিনি ছাত্র নিখোঁজ হয়েছে বা সন্ধানহীন হওয়া ঘটনা সংঘটিত হয়েছে। হস্টেলের প্রায় নির্দেশ হয়েছে তিনিগৰাকীক ছাত্র আর তিনিগৰাকী ছাত্র নিখোঁজক লৈ এতিয়া পরিয়ালের মাজত লাগিছে হাহাকার। তিনি ছাত্র কলৈ গল বা
কোনে তেওঁলোকক লৈ গ'ল তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে নিৰুদ্দেশ হৈছে একেলগতে হোষ্টেলৰ পৰা তিনিগৰাকীকৈ ছাত্ৰ ভাৱৰীদেৱী মুকাবধিৰ বিদ্যালয়ৰ পৰা তিনি ছাত্ৰ নিখোজ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি হৈছে হোষ্টেলৰ পৰা নিৰুদ্দেশ হ'ল তিনি ছাত্ৰ বিৰিঞ্চি আছে সবিশেষ জনাব হয় বিৰিঞ্চি নিশ্চয় ৰশ্মিতা যে অতি আচলতে চাঞ্চল্যকৰ ঘটনা যে এইখনেই যে সেইখন ভাৱৰীদেৱী চেৰাগী শ্ৰৱণ বাধাপ্ৰাপ্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এই বিদ্যালয়খনৰ ভিতৰত যিটো আচলতে হোষ্টেল আছে সেই হোষ্টেলৰ পৰা আজি পুৱতি নিশাৰ পৰা তিনিগৰাকীকৈ ছাত্ৰ আচলতে ইয়াৰ পৰা নোহোৱা হৈছে আৰু সমগ্ৰ বিষয়টোক লৈ তেওঁলোকৰ পৰিয়ালে যেতিয়া তেওঁলোকৰ কৰ্তৃপক্ষক সোধা পোছা কৰিছে কিন্তু এই বিষয়ত তেওঁলোকে ঐক্যতা প্ৰকাশ কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ যে আপোনালোকে কেতিয়া গম পালে আপোনাৰ ল'ৰা যে নোহোৱা হৈছে মোক ফোন কৰিছে চাৰে নটা পোনে দহটামানত মই তেতিয়া জালুকবাৰীত গৈছিলোঁ কিবা এটা কামত তেতিয়া হঠাতে ফোন কৰি কয় তোমাৰ ল'ৰা নাই তুমি সোনকালে আহা আৰু মই ক'লোঁ মইতো এতিয়া জালুকবাৰীত আছোঁ কয় তেতিয়াহ'লে তুমি আই এছ বি ডিটখন চাই তাৰপিছত আহা মই আই এছ বি ডিত চালোঁ খানাপাৰাত চালোঁ সেনেকৈ নাপাৱাৰ কাৰণে খানাপাৰাৰ পৰা পিছত মই উবেৰ বাইক লৈ স্কুলত আহিলোঁ আহি এই উবেৰ বাইকৰ ভিতৰত সোমালোঁ নাই মানৱ ছাৰ বুলি কওঁ হোষ্টেল মেনেজমেণ্ট তেখেতে ফোন কৰিলোঁ বা ঠিক আছে আমি থানাত এণ্ট্ৰি কৰিব যাওঁ গৈছে মই 12টা বজাত আহি পাইছোঁ তেতিয়াহে তেহেঁতে থানাত এণ্ট্ৰি কৰিব গৈছে কিমান সময়ৰ পৰা নাই বুলি কৈছে আপোনালোকে মোক সিহঁতে কোৱা মতে 4টা বজাত নাই বুলি কৈছে এইটো অনুমান আৰু আপোনাৰো সন্তান নোহোৱা হৈ আছে একে মোৰ ল'ৰা মই তেওঁলোকে যেতিয়া মোক 10:30 বজাত ফোন কৰিলে বোলে তোমাৰ ল'ৰা হোষ্টেলৰ পৰা নাই হোষ্টেলৰ পৰাতো যাব নোৱাৰে কৈছে ইয়াতে তিনিজন ল'ৰাই ৱাল পাৰ হৈ গুচি গৈছে মই ক'লে চিকিউৰিটি থাকোঁতে কেনেকৈ গ'ল তিনিজন ল'ৰাৰ বয়স কিমান কিমান হ'ব মোৰ ল'ৰাটোৰ 16 বছৰ 6th পঢ়ে আৰু বাকী দুজন এজন শিৱসাগৰৰ 10th পঢ়ে বুলি কৈছে ল'ৰাটো তেওঁলোকো যাওঁ বুলি কৈ ইয়াতে অভিযোগ আনিছে আৰু মানে তাত মই যেতিয়াই 10টামান বজাত গম পাওঁ ততালৈকে আহোঁ ইয়াতে আহি পেলাই দেখোঁ মানুহক লগ কৰোঁ লগ কৰি পেলাই মই খানাপাৰা আই এছ বি টি তাৰপিছত জালুকবাৰী আদাবাৰী গোটেই মই ঘূৰিলোঁ 1টা বজালৈকে কিন্তু কোনো সন্ধান নাপালোঁ কৰ্তৃপক্ষই কি বুলি কৈছে যে তেওঁলোকৰ ইয়াত চিকিউৰিটি ব্যৱস্থা যিহেতু থাকে তাৰপাছত কেনেধৰণে নোহোৱা হৈছে সেইটোৱেতো আমি সন্দেহজনক চিকিউৰিটি থকাৰ পিছতো ইমান ডাঙৰ হেৰি স্কুল এখন তাৰপিছতে ল'ৰা নোহোৱা হয় এইটোতো আৰু আমি আৰু ৱাল পাৰ হৈ যোৱাৰ কথাটো কোনে কৈছে তেওঁলোকে দেখিছিলে নেকি সেই সময়ছোৱাত বা সম্ভৱ নেকি ৱাল পাৰ হৈ যোৱা কথাটো তেওঁলোকৰ মানুহে কৈ তেওঁলোকে কৈছে কৈছে এটাই কয় 4টা বজাত গৈছে আৰু এটাই কয় 5টা বজাত সিহঁতৰ কোনো ভেলু লৈছে নোহোৱা হৈছে কথা আৰু ৱাল পাৰ হৈ যাব পাৰে জানো সেয়া সম্ভৱ জানো সম্ভৱ নহয় এই বাচ্চা আছে সৰু ল'ৰা ঠিক আছে যদি ৱাল পাৰ হোৱাটো তেখেতসকলে দেখাই পাইছিল তেতিয়াহ'লে ল'ৰাটোতো যোৱাটো দেখা পাইছিল ল'ৰাটো তেতিয়াহ'লে সিহঁতে আৰু 4টা 5টাত নাই বুলি কেনেকৈ যা বুলি সিহঁতে অনুসন্ধান কৰিলে নিশ্চয় সিহঁতে দেখা পাইছিল আৰু হঠাতে ল'ৰাটো কেনেকৈ নোহোৱাব অতদিনে এখন স্কুলত 7 বছৰ পৰা পঢ়ি আছে আজি 18 বছৰ হ'ল হঠাতে আজি নিৰুদ্দেশ আৰু এতিয়া মই এতিয়া এইটোৱে মই কামনা কৰোঁ য'ত ল'ৰাটোক কোনোবাই যদিন আবদ্ধ কৰোঁ ৰাখিছে বোবা চুলি বুলি তেখেতসকলে অলপমান হাউৰী দেৱী চেৱৰা চেৱৰী দেৱী শৰ্মাৰ বাদ্য অস্ত এই ছাত্ৰসকলে পৰিয়ালৰ সৈতে যোগাযোগ কৰিছিল কিবা অসুবিধাৰ সন্মুখীন হৈছিল তেওঁলোকে জনাইছিল নেকি কিবা এই ছাত্ৰকেইজনৰ পৰিয়ালক সোধক নিশ্চয় আমি আপোনাৰ ওচৰলৈ আহিছোঁ পুনৰ যে ছাত্ৰকেইজনে যে কিবা অসুবিধা পাইছিল বা কিবা এনেকুৱা ধৰণৰ কিবা কিবা শাস্তি দিছিল স্কুলৰ তেনেকুৱা কিবা আপোনাক জনাইছিল নেকি কিবা সেনেকুৱা একো জনোৱা নাই বদমাইচি কৰে বুলি কৈছিল তাৰপিছত মই আহিলোঁ আহি ছাৰ সিহঁতক ক'লোঁ যদি কিবা বদমাইচি কৰে আপোনালোকৰ যিটো পানিছমেণ্ট দিব লাগে দিয়ক মোৰ কোনো আপত্তি নাই কাৰণ আপোনালোকৰ ওচৰত দিছোঁ আপোনালোকৰ ল'ৰা ছোৱালী এতিয়া আমি বাহিৰত কাম কৰি ফুৰোঁ কেতিয়া কি কৰিব নকৰিব এইটো আপোনালোকে জানে এই মুহূৰ্তত আপুনি কি সন্দেহ কৰে যে আপোনাৰ ল'ৰা বা আপোনাৰ ল'ৰাৰ লগত আৰু দুজন নোহোৱা হৈছে স্কুলৰ পৰাই স্কুলৰ কেম্পাছৰ ভিতৰৰ হোষ্টেলৰ পৰা কি সন্দেহ কৰে যে স্কুল কৰ্তৃপক্ষ সম্পূৰ্ণ দোষী স্কুল কৰ্তৃপক্ষই সম্পূৰ্ণ দোষী মানে সিহঁতে গুৰুত্ব দিব লাগিব না ল'ৰা ছোৱালী যে আপোনালোকৰ ওচৰত থৈ গৈছে আপোনালোকে যে ৰাখিছে আপোনালোকে গুৰুত্বৰে দিয়া নাই নহ'লে এনেকৈ কিয় হ'ব মা দেউতাৰ পৰা যদি ল'ৰা ছোৱালী বাহিৰত যায় তথাপি মা দেউতাক কৈ যায় আপোনালোকক কিয় নাজানাকৈ যাব পাৰে স্কুল কৰ্তৃপক্ষই হোষ্টেল কৰ্তৃপক্ষই এই মুহূৰ্তলৈ আৰক্ষীক জনাইছে নে আপোনালোকক কিবা জনাইছে আৰক্ষীক 12টা বজাত জনাওঁ বুলি কৈছে কৈ পিনে সিহঁতে পণ্ডল বজাৰ আই এছ বিত সেইবিলাক গৈছে বুলি আমাক জনাই গৈছে মই এজাহাৰ কপিটো খুজিছোঁ কয় আহি পিনে দি আছোঁ আৰু এজনে আৰু এটা পাতি সিহঁতে কৈছে যে এজাহাৰটো মোক ফটো মাৰি দিয়ক পৰিয়ালৰ লোকে এই সন্দৰ্ভত আৰক্ষীক সৈতে কাষ চপাৰ বা নিজাববীয়াকৈ তেওঁলোকে কিবা এজাহাৰ দিয়াৰ কথা ভাবিছে নেকি আমাৰো মানুহ আছে এজন পুলিচত তেখেতে কৈছে মই আপোনালোকে আপোনালোকে নিজাকৈ আৰক্ষীৰ লগত যোগাযোগ কৰিছে মই নিজাকৈ কৰা নাই
কিন্তু আমার আলহীর ভিতর এজন আছে আরক্ষী তাকে কৈছে মোক এজাহার কপি সনকালে দিই আমি অডিও রিপোর্টার যেবিল আমার আরক্ষী থাকে আমি সবকে জনাম বলে পারিম কিন্তু তাক যদি এজাহারটা দিব নোৱাৰো সি কেন জনাব সি ভুল বুঝি আমাকেও প্রেসার দিব পিছত এজাহারটা দিলে তেতিয়ালে হিয়তো আইনের মানুষ গম পাব ধন্যবাদ আপোনালৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কিছু সময় পূৰ্বৰ আজি ঘটনা পুৱতি নিশাৰ বুলি কোৱা হৈছে চাৰি বা পাঁচ বজাৰ ভিতৰত কাহিলিপাৰ ভাৱৰীদেৱী মুখাপথিৰ এই বিদ্যালয়ৰ পৰা তিনিগৰাকীকৈ ছাত্ৰ নিখোজ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে হোষ্টেলৰ পৰাই সন্ধানহীন হ'ল তিনি ছাত্ৰ ইতিমধ্যে হোষ্টেল কৰ্তৃপক্ষৰ তৰফৰ পৰা কোৱা হৈছে যে দেৱাল পাৰ হৈ তেওঁলোকে পলায়ন কৰিছে কিন্তু বৰ্তমান পৰিয়ালবৰ্গৰ সেই কথা মানিবলৈ তেওঁলোকে মানি ল'ব পৰা নাই সেই কথাৰ বৰ্তমান আৰক্ষী কাষচপা হৈছে যদিও কোনো ধৰণৰ সন্ধান উলিয়াব পৰা হোৱা নাই তিনি নিখোজ ছাত্ৰৰ ওয়াই বি ওয়াই নামৰ ট্ৰেডিং এপটোৱে গ্ৰাহকক ৰাম টাঙোন দিয়াৰ পিছতে এতিয়া সন্ধানহীন ওয়াই বি ওয়াইৰ প্ৰতিষ্ঠাপকসকল বিশেষকৈ উত্তৰ অসমত ওয়াই বি ওয়াইক প্ৰতিষ্ঠা কৰাৰ প্ৰাক্তন এন ডি এফ বি নেতা অনিৰাম বসুমতাৰীয়ে পলায়ন কৰিছে বিশ্বনাথ জিলাৰ গহপুৰ মহকুমাৰ মিলন নগৰৰ বাসিন্দা অনিৰাম বসুমতাৰীয়ে অসম এৰি যোৱা বুলি লাভ কৰা হৈছে চৰ্চা ওয়াই বি ওয়াইক অসমত প্ৰতিষ্ঠা কৰি কোটি কোটি টকাৰ মালিক হৈ পৰা অনিৰাম বসুমতাৰীয়ে ওয়াই বি ওয়াইৰ পৰা লাভ কৰিছিল দুখনকৈ বিলাসী বাহন ঠায়ে ঠায়ে বেনাৰ পোষ্টাৰ লগাই ওয়াই বি ওয়াইত বিনিয়োগ কৰিবলৈ উদগনি যোগাইছিল ৰাইজক গহপুৰ নাৰায়ণপুৰ বিশ্বনাথ চাৰিআলিৰ ভিতৰুৱা অঞ্চলত গঢ় লৈ উঠিছিল ওয়াই বি ওয়াইৰ সৰু সৰু কাৰ্যালয় এপটো বন্ধ হৈ পৰাৰ লগে লগে এতিয়া ৰাতিটোৰ ভিতৰতে নাইকিয়া হৈ পৰিছে এইসমূহ কাৰ্যালয় টকা ইনভেষ্ট কৰিছিলোঁ কিন্তু পূজালৈকে চলিলে অলপ পূজা গৰম হ'ব বুলি ভাবিছিলোঁ এতিয়া ফটককৈ বন্ধ হৈ গ'ল এতিয়া আমাৰ যিখিনি পইচা জমা হৈছিলে সেইখিনি উলিয়াব নোৱাৰিলোঁ এতিয়া আৰু কি বুলি কয় চমুকৈ ক'ব গ'লে পানীত হাঁহ নচৰা অৱস্থা হৈ আছে দুখীয়া মানুহ মানে কিছুমানে ধাৰ ঋণ কৰিও সোমাইছিলে উপায় নাই আৰু চবৰে টকা উইড্ৰ কৰিব পৰা নাই ওয়াই বি ওয়াই ট্ৰেডিং একাউণ্টত আমিও পইচাটো ইনভেষ্ট কৰিছিলোঁ ভাবিছিলোঁ কিবা এটা ভাল আশা পাম বুলি তথাপিও আগৰ পৰাই জানো বহুত আহিল বহুত গ'ল জীৱন সুৰক্ষা আহিলে ৰোজ ভেলি আহিলে তথাপিও মানুহে কোৱা কথা দি আমিও 6000 টকা ঢালিলোঁ পাছত এতিয়াতো পইচা ঘূৰাই নাপামে আৰু নেক্সট অপৰাধনামা নমস্কাৰ Python still not high. Oh, so superior hokole log